দালালি এৰি দাদাগিৰি। এইবাৰ দাদাগিৰিৰে প্ৰবঞ্চক জিতুমণি শৰ্মাৰ অবৈধ ধন সংগ্ৰহৰ নতুন কৌশল। অগ্ৰিম জামিন পায়ে উভতগুৰে নাচিছে জিতুমণি শৰ্মাই। ভেৰুনীয়া গুণ্ডা বাহিনীৰে গুণ্ডাকৰ সংগ্ৰহৰ চেষ্টা। পদপথৰ মহিলা ব্যৱসায়ীৰ ওপৰত জিতুমণি বাহিনীৰ শক্তি প্ৰদৰ্শন। জিতুম শৰ্মা এসে চাৰে বাৰটাৰ সময় আমাদেরকে ভয় দেখাই গেল। তিন তারিখে দোকান খুলবে, আমাদেরকে এক লাখ টাকা করে দাবি চাইতেছে, গোডাউনের দিকেই চাইতেছে, দোকানের দিকে চাইতেছে। ৩৫ বছর হয়ে গেছে আমরা এইভাবেই চলতেছি, কিন্তু এখন ও আমাদেরকে এইভাবে যে ভয় দেখালো, কখনো ও এরকম সান্ডা গুন্ডা আমাদেরকে কখন কি করে না করে আমাদের তো এখন ভয় হয়ে গেছে। হয় দালালি দাদাগিরি গুন্ডামি, ধন সংগ্ৰহৰ বাবে এনে একো অসৎ উপায় বাদ পৰা নাই মাটিৰ দালাল জিতুমণিৰ ওচৰত। দালাল জিতুমণিৰ ক্ষেত্ৰত সকলো অনিয়মী নিয়ম। ফাঁচী বজাৰত লোকৰ মাটি জালিয়াতি কৰি কোটি কোটি টকা সৰকাই পলাই ফুৰা জিতুমণি শৰ্মাই শেহতীয়াকৈ উচ্চ ন্যায়ালয়ৰ পৰা অগ্ৰিম জামিন লাভ কৰিবলৈ সক্ষম হৈছে। পানবজাৰ থানাৰ গোচৰ নম্বৰ ৫৮০/২০২১ত জামিন পাইছে জিতুমণিয়ে। জামিন লাভ কৰিয়ে দাদাগিৰি আৰম্ভ কৰিলে দালাল জিতুমণি শৰ্মাই। এবাৰ জিতুমণিৰ টাৰ্গেট পদপথৰ ব্যৱসায়ী। ভয় ভাবুকিৰে পদপথৰ ব্যৱসায়ীৰ পৰা ধন সংগ্ৰহৰ চেষ্টা মহাপ্ৰবঞ্চক জিতুমণিৰ। ৰাতিপুৱা আহিছিলে, আহি কেনে কৈছে তিনি তাৰিখে মই অফিচ খুলিম, তাৰপিছত পুৰা ভাড়া মোক দিব লাগিব, এতিয়া এই আমাক দম দি আছে, গুদান খালী গান নাই মই চিজ কৰিম, লৈ যাম বস্তু, পেলাই দিম বস্তুবিলাক, আৰু আমাক কয় এক লাখ টকা গুদানৰ ভাড়া লাগিব। চাৰে বাৰটা বজাত জিতুমণি শৰ্মা আহিছিলে, সি আমাক লাহিৰী বিল্ডিঙৰ ওচৰত মানে যিটো সামনেটো দোকান আছে, ফুটপাথত হওক বা ওপৰত হওক, চবৰ দম দি গৈছে। মই তিনি তাৰিখত অফিচ খেলিম, আমাৰ প্ৰত্যেকটা দোকানত ১০,০০০কৈ ভাড়া লাগিব, প্লাছ তোমালোকে যিটো ইয়া মাল ৰাখিছা এইটো এক লাখ টকাকৈ লাগিব, নহ'লে মালকেইটা পেলাই দিম। ১০-১৫-২০ সময় ৰাতা আৰু জিতু শৰ্মা চাৰে বাৰ বজে আয়া হে আৰু ধমকি দি কৰি গিয়া হে এই কালি পৰা দিবি, তিনি তাৰিখ পৰা মই অফিচ খুলিম, তাৰপিছতে ১০,০০০ মহিনা দিব লাগিব, তেখেতৰ বাদ মানে দোকান খুলি দেগা। জানিব পৰা মতে বহু চেষ্টাৰ অন্তত বুধবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে চৰ্ত সাপেক্ষে জিতুমণি শৰ্মাক অগ্ৰিম জামিন প্ৰদান কৰে। ন্যায়ালয়ৰ পৰা জামিন লাভ কৰিয়েই ফাঁচী বজাৰৰ পদপথৰ ব্যৱসায়ীৰ ওপৰত জিতুমণি বাহিনীৰ শক্তি প্ৰদৰ্শন। প্ৰতিজন ক্ষুদ্ৰ ব্যৱসায়ীৰ পৰা মাহে ১০,০০০ টকা দাবী। গুদামত মাল থোৱাৰ বাবদ দিব লাগিব ১,০০,০০০ টকা। জিতুমণিৰ দুই সতীৰ্থ গুণ্ডা আশীষ ৰয় আৰু ৰাজশেখৰ সেন। সম্প্ৰতি এই তিনি গুণ্ডাৰ বিৰুদ্ধে ফাঁচী বজাৰ আৰক্ষী নিৱেশত ৰুজু হৈছে গোচৰ। ভয়াৰ্ত ব্যৱসায়ীয়ে ফাঁচী বজাৰ আৰক্ষীক দিলে গোচৰ। এনেকৈ দম দিলেতো আমি থাকিব নোৱাৰোঁ, কেতিয়াবাই যদি ৰাস্তা ঘাটত কিবা কৰি দিয়ে এইটোতো বহুত বেয়া হ'ব ইয়া নাই, সি বোলে চালফাৰ মানুহ হয়, সেইটো কাৰণে মই এপ্লিকেশ্যন লিখিছোঁ, এইটো থানাতে দিম। লাহিৰীভাৱে এলেকাত যিমান দোকান আছে চবাই মিলি কিনে আমি এটা এপ্লিকেশ্যন লিখিছোঁ, থানাত জমা দিম, থানাত জমা দি কিনে চৰকাৰৰ ওচৰত প্ৰাৰ্থনা কৰিম। পাছে ন্যায়ালয়ৰ পৰা অগ্ৰিম জামিন পায়ে জিতুমণিয়ে দাদাগিৰি কৰিবলৈ সাহস কৰিলে কেনেকৈ? ন্যায়ালয়ে বান্ধি দিয়া চৰ্ত অনুসৰি জামিন পালেও জিতুমণিৰ বিৰুদ্ধে ৰুজু হোৱা অভিযোগৰ নিষ্পত্তি নোহোৱা পৰ্যন্ত জিতুমণি লিপ্ত হ'ব নোৱাৰিব কোনো ধৰণৰ হাই কাজিয়া অথবা তৰ্কযুদ্ধ। কিন্তু মহাপ্ৰবঞ্চক জিতুমণিয়ে কোৰ্টৰ এই সকলো চৰ্ত ভংগ কৰি জামিন পায়ে আৰম্ভ কৰিছে গুণ্ডাগিৰি, তাকো ফাঁচী বজাৰৰ দৰে এটা অতি ব্যস্ত অঞ্চলত। পূৰ্বতে মহিলাৰ ধন আত্মসাত কৰা জিতুমণিয়ে পুনৰবাৰ মহিলাকেই ধন বিচাৰি দিলে ভাবুকি, সেয়াও ফাঁচী বজাৰ আৰক্ষীৰ চকুৰ সন্মুখতেই। প্ৰশ্ন হয়, ধনবল বাহুবল দাবী ধমকিৰে প্ৰবঞ্চনা কৰি ফুৰা দালাল জিতুমণি এণ্ড কোম্পানীৰ বিৰুদ্ধে মহানগৰ আৰক্ষীয়ে কিবা দৃষ্টান্তমূলক পদক্ষেপ গ্ৰহণ কৰিবলৈ সাহস গোটাব পাৰিবনে? তাৰ বাবে বাট চাই ৰৈছে ফাঁচী বজাৰৰ বহু ভুক্তভোগী ক্ষুদ্ৰ ব্যৱসায়ীয়ে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।